আপোনাৰ চাহ বাগানখনত আপুনি কি কি দৰৱ বা কীটনাশক ব্যৱহাৰ কৰে? এই দৰৱসমূহ PPC ৰ অন্তৰ্ভুক্ত হয়নে? আৰু এই PPC মানেনো কি? জানোচোন আহক আজিৰ ভিডিঅ'টোৰ যোগেদি। নমস্কাৰ শ্ৰদ্ধাৰ চাহ খেতিয়কসকল, সকলো নিশ্চয় কুশলে আছে। বৰ্তমান চাহ খেতিৰ ভৰপক সময়, কিন্তু এই সময়ছোৱাত খেতিত বেমাৰ আৰু কীট পতংগৰ আক্ৰমণো বেছি হয়। আৰু এই সময়ছোৱাতে বাগানখন বেমাৰৰ পৰা মুক্ত কৰি ৰাখিবলৈ আমি বিভিন্ন কীটনাশক বা ৰাসায়নিক দ্ৰব্য স্প্ৰে কৰোঁ বা প্ৰয়োগ কৰোঁ। কিন্তু এই সকলোবোৰ দৰৱ চাহ খেতিৰ কাৰণে উপযোগী হয়নে? চাহৰ বেমাৰ নিয়ন্ত্ৰণ কৰিবলৈ খেতিয়কে জানি বা নজনাকৈয়ে ভিন ভিন কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰা দেখা যায়। সকলো কীটনাশক দ্ৰব্যই মানৱ শৰীৰৰ কাৰণে অপকাৰী যদিও কিছুমান কীটনাশক মানুহ আৰু অন্যান্য প্ৰাণীৰ বাবে অতিকৈ অপকাৰী আৰু ক্ষতিকাৰক। কিন্তু কিছুমান কীটনাশক এক নিৰ্দিষ্ট পৰিমাণৰ ভিতৰত খেতিত ব্যৱহাৰ কৰিলে মানুহৰ দেহত বিশেষ ক্ষতি কৰিব নোৱাৰে। আমি যেতিয়া চাহ খেতিত কোনো কীটনাশক স্প্ৰে কৰোঁ, তেতিয়া সেই দৰৱবোৰৰ বেছিভাগেই বায়ু, পানী বা মাটিত মিহলি হৈ নাইকিয়া হৈ যায়। যদিও দৰৱটোৰ কিছু অংশ কিন্তু চাহপাতটোত ৰৈ যায়, আৰু সেই পাতৰ পৰা তৈয়াৰ হোৱা শুকান চাহপাতটোতো এই কীটনাশক দ্ৰব্যটোৰ কিছু অংশ পোৱা যায়। এতিয়া কথাটো হ'ল, এই কীটনাশকবোৰৰ ভিতৰত কিছুমান কীটনাশক এক নিৰ্দিষ্ট পৰিমাণলৈকে চাহত থাকিলেও ই মানৱ শৰীৰৰ বিশেষ ক্ষতি সাধন নকৰে। অৱশ্যে নিৰ্দিষ্ট পৰিমাণতকৈ যদি বেছি হয় বা বেছিকৈ থাকে, তেন্তে নিশ্চয় ক্ষতিকাৰক হ'ব। কিন্তু আমি চাহ বাগিচাত ব্যৱহাৰ কৰা আন কিছুমান কীটনাশক দ্ৰব্য মানুহ বা অন্যান্য পশুপক্ষীৰ কাৰণে অতিশয় ক্ষতিকাৰক। সেয়েহে শুকান চাহপাতত ৰৈ যোৱা এনে কীটনাশকৰ অৱশিষ্টবোৰে যাতে মানুহৰ স্বাস্থ্যৰ ক্ষতি কৰিব নোৱাৰে, তাৰ কাৰণে ভাৰতীয় কীটনাশক বোৰ্ডে মাত্ৰ কেইবিধমান কীটনাশক দ্ৰব্যহে চাহ খেতিত ব্যৱহাৰ কৰাৰ বাবে অনুমতি দিছে, আৰু তাকো এক নিৰ্দিষ্ট পৰিমাণৰ ভিতৰতহে ব্যৱহাৰ কৰিব লাগিব। আৰু ভাৰতীয় টি বোৰ্ডে এই ভাৰতীয় কীটনাশক বোৰ্ডৰ অনুমোদনৰ ভিত্তিত চাহ গছত কীটনাশকৰ প্ৰয়োগৰ ক্ষেত্ৰত কিছুমান নীতি নিৰ্দেশনা বা নিয়ম নিৰ্ধাৰণ কৰিছে বা গাইডলাইন প্ৰকাশ কৰিছে। চাহত বিভিন্ন কীটনাশকৰ অপপ্ৰয়োগ ৰোধ কৰিবৰ বাবে নিৰ্ধাৰণ কৰা এই নিৰ্দেশনাসমূহকে প্লেণ্ট প্ৰটেকশ্যন কোড বা চমুকৈ PPC বোলা হয়। এই নিৰ্দেশনাখনত কোনবোৰ কীটনাশক চাহত প্ৰয়োগ কৰিব লাগে আৰু কিমান পৰিমাণত প্ৰয়োগ কৰিব লাগে সেয়া নিৰ্ধাৰণ কৰা হৈছে, আৰু খেতিয়কসকলে সদায় এই PPCৰ অন্তৰ্ভুক্ত দৰৱসমূহে চাহ খেতিত ব্যৱহাৰ কৰিব লাগে। এই PPC বা প্লেণ্ট প্ৰটেকশ্যন কোডৰ প্ৰধান উদ্দেশ্য হৈছে চাহত অত্যাধিক ৰাসায়নিক কীটনাশক দ্ৰব্যৰ প্ৰয়োগ কম কৰি চাহৰ গুণগত মান উন্নত কৰা, আৰু লগতে জৈৱিক পদ্ধতি আদিৰ জৰিয়তে কীট পতংগ নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰি ক্ৰমাগতভাৱে চাহত ৰাসায়নিক দ্ৰব্য প্ৰয়োগৰ প্ৰয়োজনীয়তা কম কৰা। আৰু হয়তো এইখিনিতে এটা মনত প্ৰশ্ন উদয় হ'ব যে আমি PPCৰ এই নিয়মসমূহ যদি ফ'ল' নকৰোঁ তেতিয়া কি হ'ব পাৰে। সেই বিষয়ে আমি নিশ্চয় ভিডিঅ'টোৰ শেষত কমগৈ, কিন্তু তাৰ আগতে চাওঁচোন আহক আপুনি ব্যৱহাৰ কৰা দৰৱসমূহ PPCৰ অন্তৰ্ভুক্ত হয়নে। আচলতে আমি জনা নজনাকৈয়ে বহু ধৰণৰ কীটনাশক দ্ৰব্য চাহত ব্যৱহাৰ কৰোঁ বা স্প্ৰে কৰোঁ, যিবোৰৰ বেছিভাগেই কিন্তু PPCৰ অন্তৰ্ভুক্ত নহয়। কোনসমূহ দৰৱ বা কীটনাশক PPCৰ অনুমোদিত সেই তালিকাখন মই আপোনালোকক নিশ্চয় দিম। তাৰ আগতে আমি প্ৰায় চাহত ব্যৱহাৰ কৰি থকা দৰৱ কেইটামানৰ নাম কওঁ যিবোৰ PPCৰ অন্তৰ্ভুক্ত নহয়, কিন্তু আমি প্ৰায়ে এই দৰৱসমূহ চাহ গছত ব্যৱহাৰ কৰি থাকোঁ। PPCৰ অনুমোদিত নোহোৱা এনে বহু ধৰণৰ কীটনাশক দ্ৰব্য চাহ খেতিত ব্যৱহাৰ কৰা দেখা যায়। তাৰে ভিতৰত সৰ্বাধিক ব্যৱহাৰ হোৱা এবিধ কীটনাশক দ্ৰব্য হ'ল এচেটামিপ্ৰিট 20% SP, আৰু তাতকৈ যদি সহজ ভাষাত ক'বলগীয়া হয় সেই দৰৱটো হৈছে ইনোভা। আৰু এই ইনোভা দৰৱটো প্ৰায় সকলো চাহ খেতিয়কৰ চিনাকি। এই এচেটামিপ্ৰিট 20% SP নামৰ ৰাসায়নিক দ্ৰব্যটো বজাৰত বিভিন্ন নামেৰে বিক্ৰী কৰা হয়, আৰু আপুনি মই বাগানত হেলোপেলিটিছ বা মহ নিৰ্মূলৰ কাৰণে ব্যৱহাৰ কৰা এই ইনোভা দৰৱটো এচেটামিপ্ৰিট ব্যৱহাৰ কৰি বনোৱা হৈছে। আৰু ইনোভাৰ উপৰিও এৰিষ্টপ্ৰিট, ৱেবকিট 20 SP, মানিক, চিগাৰ, ইকা আদি কীটনাশক দ্ৰব্যসমূহো এই এচেটামিপ্ৰিট 20% SP-ৰ উদাহৰণ। আৰু ইয়াৰ উপৰিও বজাৰত আন বহু ধৰণৰ ৰাসায়নিক কীটনাশক দ্ৰব্য আছে যিবোৰ এই এচেটামিপ্ৰিট 20% SP নামৰ ৰাসায়নিক দ্ৰব্যটো ব্যৱহাৰ কৰি বনোৱা হয়। অৰ্থাৎ দৰৱৰ নামটো যিয়েই নহওক, তাত যদি সৰুকৈ হ'লেও এচেটামিপ্ৰিট বুলি লিখা আছে, তেন্তে সেই দৰৱটো PPCৰ অন্তৰ্ভুক্ত নহয়, আৰু ই মানৱ শৰীৰৰ বাবেও অতিকৈ ক্ষতিকাৰক। গতিকে কেতিয়াও এনেধৰণৰ দৰৱবোৰ চাহ গছত ব্যৱহাৰ কৰিব নালাগে। আপোনাৰ বাগানত হেলোপেলিটিছ নিৰ্মূলৰ বাবে কি কি দৰৱ ব্যৱহাৰ কৰিব পাৰে তাৰ ওপৰত ইতিমধ্যে এটা ভিডিঅ' বনোৱা হৈছিল, আপুনি তলৰ ডিস্ক্ৰিপশ্যনত গৈ পিনি সেই ভিডিঅ'টো চাব পাৰিব। বাৰু পুনৰ আমি আগৰ কথালৈ আহোঁ। আমি প্ৰায়ে বাগানত ব্যৱহাৰ কৰা আন এটা মাৰাত্মক কীটনাশক হ'ল মনোকোটফছ 36% SL, আৰু আমি বাগানত প্ৰায়ে ব্যৱহাৰ কৰা ব্লুফছ, মনোধন, মনোচিল, টপচিল, মনোকিল,
মনোৰিন, চেতক ইত্যাদি কীটনাশকসমূহ এই মনোকোটফছ 36% এচেল দ্ৰব্যটো দি বনোৱা হয়। আৰু সৈতে বহু খেতিয়কেই নাজানে যে এই মনোকোটফছ 36% এচেল নামৰ কেমিকেলটো ব্যৱহাৰ কৰি যিসমূহ দৰৱ বনোৱা হৈছে এই সকলোবোৰ দৰৱ কিন্তু চাহ খেতিৰ কাৰণে নিষিদ্ধ। আৰু এই মনোকোটফছ 36% এচেল থকা কিছুমান দৰৱৰ নাম মই পুনৰ কৈ দিছোঁ যিখিনি বাগানৰ কাৰণে নিষিদ্ধ, যেনে লুফচ, মনোধন, মনোচিল, টপচিল, মনোকিল, মনোক্ৰণ, চেতক, মনোষ্টাৰ, এগ্ৰিমনো, মনোক্ৰণ ইত্যাদি। আৰু আপুনি যদি এই দৰৱসমূহ বৰ্তমান চাহ খেতিত ব্যৱহাৰ কৰি আছে তেন্তে আজিৰ পৰাই এই দৰৱসমূহৰ ব্যৱহাৰ একেবাৰে নাইকিয়া কৰক। আমি বাগানত লোপাৰ খেতাপিলাৰ বা পলুজাতীয় পোকসমূহ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা আন এটা মাৰাত্মক তথা বেন কেমিকেল বা নিষিদ্ধ ৰাসায়নিক দ্ৰব্য হ'ল চাইপাৰমেথ্ৰিন 25% ইচি। এইটো এটা কণ্টেক্ট পেষ্টিচাইড যাক বাগানত বিছা, পাত খোৱা, পলুজাতীয় পোক আদি মাৰিবলৈ ব্যৱহাৰ কৰা হয়। ছুপাৰ কিলাৰ চাইপাৰ 25, চিম্বাছ, অজাৰ, চাইপাৰমল, চাইকন 25, চাইবাৰ 25 আদি দৰৱবোৰ এই চাইপাৰমেথ্ৰিন 25% ইচি ৰাসায়নিক দ্ৰব্যযুক্ত দৰৱৰ উদাহৰণ। এয়া এক সামান্য উদাহৰণহে মাত্ৰ। এনে বহু দৰৱ আছে যিবোৰ আমি PPCৰ অনুমোদন নোহোৱাকৈ চাহ খেতিয়কে বাগানত ব্যৱহাৰ কৰি আছো। কিন্তু মনত ৰাখিব যে PPCৰ অন্তৰ্ভুক্ত নোহোৱা দৰৱবোৰ চাহত ব্যৱহাৰ কৰাটো এক প্ৰকাৰৰ আইনগত অপৰাধ। আৰু এতিয়া হয়তো আপুনি ভাবিব পাৰে যে ইমান দিনে চাহত এনেকৈয়ে দৰৱ মাৰি আছো, এতিয়া আকৌ কিহৰ PPCৰ নিয়ম মানিব লাগে? সেয়ে পুনৰ কৈছোঁ যে PPCৰ অন্তৰ্ভুক্ত নোহোৱা দৰৱ চাহ গছত প্ৰয়োগ কৰাটো এক আইনগত অপৰাধ। ভাৰতীয় চাহ বোৰ্ডৰ নিৰ্দেশাৱলী অনুসৰি 2014 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা চাহ উদ্যোগত PPC বাধ্যতামূলক কৰা হৈছে। আৰু আপোনাৰ বাগানত উৎপাদিত চাহত যদি PPCৰ অনুমোদন নোহোৱা কোনো কীটনাশক বা ৰাসায়নিক দ্ৰব্যৰ উপস্থিতি ধৰা পৰে বা প্ৰয়োজনতকৈ অধিক মাত্ৰাত কোনো ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰা ধৰা পৰে তেন্তে 2003 চনৰ টি মাৰ্কেটিং কণ্ট্ৰল অৰ্ডাৰ অনুসৰি ভাৰতীয় চাহ বোৰ্ডে আপোনাৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব পাৰে। গতিকে এনে দৰৱবোৰ চাহ গছত ব্যৱহাৰ নকৰাই ভাল। আৰু আমি ইয়াৰ পিছৰ ভিডিঅ'টোত PPCৰ অন্তৰ্ভুক্ত যিখিনি দৰৱ আছে অৰ্থাৎ যিখিনি দৰৱ আপুনি চাহ খেতিত ব্যৱহাৰ কৰিব পাৰে সেই তালিকাখন প্ৰকাশ কৰিম। গতিকে সেই ভিডিঅ'টো চাবৰ কাৰণে আজিয়েই এই চেনেলটো ছাবস্ক্ৰাইব কৰি থওক আৰু কাষত থকা বেল আইকনটো এবাৰ টিপি দিব। আৰু ভিডিঅ'সমূহ চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ভুলসমূহ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ধন্যবাদ।